নমস্কাৰ বন্ধু বান্ধৱীসকল জি কে ইভৰিঙৰ আন এটা ভিডিঅ'লৈ মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ এই ভিডিঅ'টো আগবঢ়াইছোঁ টেকনিকেলৰ বিষয়ে আজি আমি এই টেকনিকেল ভিডিঅ'টো শিকিম হোৱাটছআপত টপ ফাইভ ছেটিং যি চেটিং বহুতে জানে আৰু বহুতেও নাজানে যিসকল নাজানে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি প্ৰয়োজনীয় হ'ব গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাওক ঠিক আছে তেনেহ'লে আমি আগবঢ়াইছোঁ হোৱাটছআপত টপ ফাইভ ছেটিং আন ভিডিঅ'বোৰ চোৱাৰ নিচিনাকৈ আপোনালোকে এই ভিডিঅ'টোলৈ সঁহাৰি আৰু মৰম আগবঢ়াব বুলি আশা ৰাখি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ তেনেহ'লে আমাৰ ফাৰ্ষ্ট টিক অৰ্থাৎ ফাৰ্ষ্ট ছেটিং ফাৰ্ষ্ট ছেটিংটো হ'ল কি যিহেতু মই দেখাই দি আছোঁ ধৰ আমি জেনেৰেলতে মেছেজ আমি চেণ্ড কৰিবৰ কাৰণে এইটো বটন আমি ক্লিক কৰি চেণ্ড কৰোঁ ঠিক আছে যদি এনেকুৱা এটা বটন হয় কীবৰ্ডত যদি এনেকুৱা এটা বটন থাকে যাৰ সহায়ত আমি অতি সহজে মেছেজখিনি চেণ্ড কৰিব পাৰোঁ ঠিক আছে এইটো সম্ভৱ যদি আপোনালোকে এই ছেটিংটো অন কৰি লয় তেনেহ'লে আমি ইয়াতে এটা এই মাৰ্কৰ আমি এটা চেণ্ড বটন বনাই ল'ম যাৰ সহায়ত আমি কীবৰ্ডৰ সহায়েৰে আমি মেছেজখিনি চেণ্ড কৰিব পাৰিম ঠিক আছে এই চেণ্ড বটন বনোৱাৰ কাৰণে আপোনালোকক কি কৰিব লাগিব যে আপোনালোকে থ্ৰী ডট বেক কৰিব বেক কৰাৰ পিছত আপোনালোকে জেনেৰেলি থ্ৰি ডট সেইটো থ্ৰিডত আছে থ্ৰিডত আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক কৰাৰ পিছত আমাৰ যিটো লাষ্ট অপশ্যন কি আছে ছেটিং ছেটিংছত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ দুই নম্বৰ অপশ্যন কি আছে চাৰ্ট চাৰ্টত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আমাৰ প্ৰথমটো অপশ্যন কি আছে ইণ্টাৰ ইজ চেণ্ট ঠিক আছে ইণ্টাৰ ইজ চেণ্টটো আপোনালোকে কি কৰিব অন কৰি ল'ব ঠিক আছে ফোন কৰাৰ পিছত আপোনালোকে কি দেখা পাম যে যিটো চেণ্ট বটন এইটো চেণ্ট বটনটো আহি গৈছে অৰ্থাৎ মই দেখাই দি আছোঁ কীবৰ্ডত এয়া চাওক আগতে নাছিলে চেণ্ট বটনটো এতিয়া আহি গৈছে অৰ্থাৎ আপোনালোকে যদি কিবা এটা মেছেজ টাইপিং কৰে বা চেণ্ড কৰিব বিচাৰে তেনেহ'লে ধৰক মই এটা মেছেজ চেণ্ড কৰি দেখাই দিওঁ আছোঁ ইয়াত আপোনালোকে যে হাই মই হাই বুলি লিখিলোঁ হাই লিখাৰ পিছত এইটো যিটো চেণ্ট বুলি অপশ্যন আছে এই চেণ্ট বটন আপোনাক ক্লিক কৰে মে কৰিলে মেছেজটো গুচি যাব অৰ্থাৎ আমি যিকোনো মেছেজ এই চেণ্ড বৰ্তনৰ সহায়ত আমি অতি সহজে চেণ্ড কৰিব পাৰোঁ ঠিক আছে এইটো হ'ল আমাৰ ফাৰ্ষ্ট ট্ৰিক আশা ৰাখিছোঁ আপোনাৰ ফাৰ্ষ্ট ট্ৰিকটো বহুতো উপকৃত হ'ব ব্যৱহাৰ কৰি ঠিক আছে তাৰপিছত আমাৰ আজিৰ ছেকেণ্ড ট্ৰিক ছেকেণ্ড ট্ৰিকটো কি যে আমি আমি ষ্টেটাছ ধৰক ষ্টেটাছ আমি ইয়াতে দিওঁ ষ্টেটাছৰ বহুতকেইটা ছেটিং আছে মই দেখাই দি আছোঁ ষ্টেটাছখিনি আপোনালোকে কেনেদৰে মেনেজমেণ্ট কৰিব পাৰে ইয়াৰো অপশ্যন আছে আপোনালোকে নিশ্চয় এই চেটিংটো ব্যৱহাৰ কৰি উপকৃত হ'ব বুলি আশা ৰাখি মই দেখুৱাই দি আছোঁ আপোনালোকে এই চেটিংটো ইউজ কৰিব কাৰণে আপোনালোকে প্ৰথমতে যাবলগীয়া ষ্টেটাছ অৰ্থাৎ আমি চাৰ্টৰ পৰা যাব পাৰোঁ কিন্তু এইটো সুবিধাৰ্থ মই দেখাই দি আছোঁ ষ্টেটাছত আহিব ষ্টেটাছত অহাৰ পিছত আমাৰ যিটো থি ৰ'ড আছে সেই থিৰিয়ডটোত আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক করার পিছত আমাৰ প্ৰথমটো অপশন ই্ট্যাটাশ প্রাইভেসি ই্ট্যাটাশ প্রাইভেসি আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক করার পিছন ই দেখা দিয়েছি তিনিটা অপশন আহিছে প্ৰথমটো হল মাই কণ্টেক্ট দ্বিতীয়টো হল মাই কণ্টেক্ট একসেপ্ট তৃতীয়টো হল অনলি শেয়ার উইথ অৰ্থাৎ আপোনালোকে মাই কন্টেক্ট সিলেক্ট কৰি ৰাখে তেন হলে আপনার মোবাইল যা নাম্বার সেভ করা আছে অৰ্থাৎ কন্টেক্ট যা নাম্বাৰ আছে সেই নাম্বাৰৰ মানুষ নিয়ে আপনার ইষ্টেটাছখিনি চাব পাৰিব ঠিক আছে ইয়াৰ পিছত আপোনাৰ দ্বিতীয়টো অপশ্যন কি আছে মাই কণ্টেক্ট একচেপ অৰ্থাৎ এই মাই কণ্টেক্ট একচেপত আপোনালোকে যাক চিলেক্ট কৰি ৰাখিব তেওঁলোকে আপোনাৰ ইষ্টেটাছখিনি চাব নোৱাৰিব অৰ্থাৎ আপোনালোকে কিছুমান মানুহক বাদ দিব খোজে ষ্টেটাছ চোৱাৰ পৰা তেনেহ'লে আপোনালোকে এই মাই কণ্টেক্ট একচেপত আহি চেট কৰি ল'ব পাৰিব নাম্বাৰবিলাক ঠিক আছে আমাৰ তৃতীয়টো অপশ্যন হ'ল কি অ'নলি শ্বেয়াৰ উইথ অৰ্থাৎ আপোনালোকে যদি কিছুমান ষ্টেটাছ কিছুমান মানুহৰ কাৰণে যদি অ'নলি দেখুৱাকৈ লগাব বিচাৰে তেনেহ'লে আপোনালোকে অ'নলি শ্বেয়াৰ উইথ আহি যিবিলাক মানুহক ষ্টেটাছখিনি দেখুৱাব বিচাৰে অৰ্থাৎ খোজে সেই মানুহবিলাকবিলাকৰ নাম্বাৰটো চিলেক্ট কৰিলে আপোনালোকে সেই মানুহখিনিক লৈ শ্বেয়াৰ হৈ যাব ষ্টেটাছখিনি সেই মানুহখিনি শ্বেয়াৰ সেই মানুহখিনিক শ্বেয়াৰ কৰাৰ বাহিৰে কোনেও আপোনাৰ ষ্টেটাছ চাব নোৱাৰিব এইটো হল আমার সেকেন্ড ট্রিক ঠিক আছে আশা করি এই ট্রিকটো আপনাদের ইউজ করে বহুতো উপকৃত হব ইয়ার পিছত আমার তিন নম্বর ট্রিক যে আপনার কিছু ধরো মেসেজ আছে যেবিলাক মেসেজ আহি থাকে কিন্তু আপনাদের ধরো দিব খোজা নাই বা ধরক এনেকা একটা এনেকে ইউজ করব বিচারে যাতে আপনাদের মেসেজটা সিন করলেও কোনেও গম না পায় হয় এটো সম্ভব ইয়াৰ কাৰণে আপোনালোকক কি কৰিব লাগিব থিৰডত আছে যিটো থিৰডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ছেটিং চেটিঙত যাব ছেটিঙত যোৱাৰ পিছত একাউণ্ট একাউণ্টত আপোনালোকে ক্লিক কৰিব একাউণ্টত ক্লিক কৰাৰ পিছত আমাৰ প্ৰথমটো অপশ্যন প্ৰাইভেচি প্ৰাইভেচিত যাব প্ৰাইভেচিত যোৱাৰ পিছত আপোনাৰ এইটো যিটো অপশ্যন আছে ৰিড ৰিচিপ্টছ অৰ্থাৎ এইটো যদি আপোনালোকে অফ কৰি দিয়ে তেনেহ'লে কি হ'ব যে আপোনাৰ মাত্ৰ দুটা চিন দেখুৱাব অৰ্থাৎ ব্লু কালাৰৰ যিটো ষ্টিক এইটো নহ'ব ঠিক আছে মানে দেখা দিয়ে এটা যদি আপোনালোকে অফ করে দিয়ে তাহলে কি হব যে ধরক এইটো ধরক এটা মেসেজ মই এজনক সেন্ড করেছিল ভয়েস মেসেজ ঠিক আছে এই ভয়েস মেসেজটা আপনার চাইছে যে দুটা ব্লু হৈছে ঠিক আছে অর্থাৎ মই যাক মেসেজখিন্ড করছো তো চাইছে যদি আপোনালোকে এই রিসিপ্ট যেটা অপশন আছে এটা যদি আপোনালোকে অফ কৰি রাখে তেন হলে সেইটো আমাৰ ব্লু ষ্টিক ইয়াতে শ্ব' নকৰিব অৰ্থাৎ তেওঁ মেছেজটো চাইছে কি নাই চাইছে আমি গম পাব নোৱাৰিম অৰ্থাৎ তেওঁৰ ম'বাইলত মাত্ৰ মেছেজটো সোমোৱাহে দেখুৱাব আপোনালোকে যে চিন কৰিছে এইটো আপোনাৰ তাত নেদেখুৱায় ঠিক আছে এনেদৰে আপোনালোকে এই ছেটিংটো ইউজ কৰি উপকৃত হ'ব বুলি আশা ৰাখিলোঁ আমাৰ য'ত অতিৰিক্ত হ'ল যে আমি হোৱাটছআপত নাম্বাৰ এটা কেনেকৈ চেঞ্জ কৰিব পাৰি ঠিক আছে অৰ্থাৎ মই ধৰক এটা হোৱাটছ এয়াৰটেল নাম্বাৰত হোৱাটছআপ ইউজ কৰি আছোঁ কিন্তু মোক জিঅ'ত হোৱাটছআপ এটা খুলিব লাগে ঠিক আছে তেনেহ'লে নাম্বাৰটো আপোনালোকে কেনেদৰে চেঞ্জ কৰিব চেঞ্জ কৰাৰ কাৰণে আপোনালোকক প্ৰথমতে যাবলগীয়া থীৰত থীৰ যাব যোৱাৰ পিছত আপোনাৰ ছেটিঙত যাব ছেটিঙত যোৱাৰ পিছত একাউণ্ট একাউণ্ট যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত চেঞ্জ নাম্বাৰ যিটো অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা অপশ্যন আহিব ইয়াতে আপোনালোকে নেক্সট বুলি টিভি দিব নেক্সট দিব পিছত অৰ্থাৎ ইন ইয়াত লিখা আছে যে ইণ্টাৰ ইয়াৰ ৱৰ্ল্ড ফোন নাম্বাৰ উইথ কাণ্ট্ৰি গড অৰ্থাৎ যিটো আপোনালোকে ইউজ কৰি আছে বৰ্তমান সেই নম্বৰটো ইয়াতে লিখিব তাৰপিছত যিটো নম্বৰলৈ আপোনাৰ আপুনি হোৱাটছআপটো নতুনকৈ খুলিব বিচাৰিছে সেই নম্বৰটো তলত ইণ্টাৰ কৰিব এণ্টাৰ কৰিব পিছত নেক্সট টিভিডৰ এনেকৈ আমি হোৱাটছআপৰ নম্বৰ এটা চেঞ্জ কৰিব পাৰি ঠিক আছে এইটো হ'ল আমাৰ চতুৰ্থ ট্ৰিশ ইয়াৰ পিছত আমাৰ পঞ্চম অৰ্থাৎ লাষ্ট ট্ৰিকটো হ'ল কিন্তু আমাৰ লাইভ যিটো ল'কেশ্যন আমি কেনেদৰে পঠিয়াব পাৰোঁ ইয়াৰ কাৰণে আপোনালোকক যিটো জাক পঠিয়াব তাৰ চাৰ্টত গৈ আপোনালোকে কি কৰিব ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ অপশ্যনটো আহিল যে ল'কেশ্যন অৰ্থাৎ ইয়াতে মই যদি টি পি দিওঁ নেটটো অন কৰিব লাগিব নেট অন থাকিব লাগিব টিভি দিয়াৰ পিছত কি ইয়াত আপোনাৰ লোকেশ্যনটো আহি যাব ঠিক আছে লোকেশ্যনটো অহাৰ পিছত আপোনালোকে কি কৰিব ইয়াৰ পৰা আপোনালোকে চেণ্ড কৰি দিব পাৰে অৰ্থাৎ এইটো মোৰ লোকেশ্যন লোকেশ্যনটো মই কি কৰিম ইয়াৰ পৰা মই চেণ্ড কৰি দিব পাৰিম ইয়াত ক্লিক কৰিলে ছেণ্ড হৈ গ'ল অৰ্থাৎ এইটো হ'ল মোৰ লাইভ লোকেশ্যন মই ক'ত গৈ আছোঁ কিন কৰি আছোঁ গোটেইখিনি এই লাইভ লোকেশ্যনখিনি মানুহটো পাই যাব এইটো হ'ল আমাৰ লাষ্ট উইক ঠিক আছে বন্ধু বান্ধৱীসকল আশা ৰাখিছোঁ এইটো ভিডিঅ' আপোনালোকৰ ভাল লাগিছে আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেল জি কে এভিথিং ছাবস্ক্ৰাইব কৰি ল'ব নাপাৰিব ধন্যবাদ